মুম্বাই বিমানবন্দৰত ড্ৰাগছ ধৰা হৈছে 60 কোটি টকাৰ ড্ৰাগছ জব্দ কৰা হৈছে মুম্বাই বিমানবন্দৰত হুলক বিভাগৰ অভিযানত জব্দ কৰা হ'ল হেৰোইন আৰু লগতে আন কিছু ড্ৰাগছ জিম্বাবুৱেৰ এগৰাকী মহিলাৰ জিম্মাৰ পৰা এই ড্ৰাগছখিনি জব্দ কৰা হৈছে ধৃত মহিলা গৰাকীয়ে অতি কৌশলেৰে এই মহিলা গৰাকীয়ে ট্ৰলি বেগ আৰু ফাইলৰ ভিতৰত লুকুৱাই আনিছিল এই ড্ৰাগছখিনি আৰু কেৱল এইবাৰেই নহয় ইয়াৰ পূৰ্বেও বহিৰাষ্ট্ৰৰ পৰা ভাৰতলৈ ড্ৰাগছ সৰবৰাহ কৰিছিল এই মহিলা গৰাকীয়ে